নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, মই আপোনালোকক কৈছিলোঁ মই দ্বিতীয়টো পাৰ্ট আপোনালোকৰ বাবে লৈ আহিম। মই আজি আপোনালোকৰ বাবে দ্বিতীয়টো পাৰ্ট লৈ আহিছোঁ। যোৱাকালি ভিডিঅ'টোত আপোনালোকে দেখা পাইছিল আমাৰ চিত্ৰলেখা চিত্ৰাংকন বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে কি ধৰণে সুন্দৰকৈ এটি শোভাযাত্ৰা কৰিছিল আৰু বিশ্ব পৰিৱেশ দিৱসৰ শ্লোগান গাই কিমান ধুনীয়াকৈ আমি কালি পালন কৰিছিলোঁ আপোনালোকে নিশ্চয় দেখিছে। তাৰ কিছু অংশ দিলোঁ আৰু কিছু অংশ থাকি গৈছিল আৰু এয়া চাওকচোন, তেওঁলোকে আকৌ অকণমান টানি আনিছোঁ। আহি পেলাই তেওঁলোকে এয়া অলপ সময় ৰেষ্ট কৰিছিল ৰুমত আৰু সকলোৱে চাৰিওফালে জিৰণি লৈছিল, বতাহ খাইছিল, খাই অলপ পানী দুনি খাই আমি সৰুকৈ এখন মিটিং কৰিছিলোঁ। আৰু এয়া মোৰ মিষ্টাৰৰ ল'ৰা, তেওঁ হাত ধৰিছিল মিটিংখনত। বিশেষ ব্যক্তিক আমন্ত্ৰণ জনাই আনিছোঁ। তেখেত এজন সমাজসেৱক, এজন সচেতন ব্যক্তি। তেখেতে তোমালোকক কিছুমান জানিবলগীয়া খুব প্ৰয়োজনীয় কথা ক'ব। আজি দিনটো কি বাৰু? দেওবাৰ নহয়, আজি কি আছিলে? আজি বিশ্ব পৰিৱেশ দিৱস নহয় জানো? এই বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি তেখেতে কিছু কথা ক'ব। তেখেতৰ নাম হৈছে মহম্মদ ৰেছুল হক। আজি তেখেতক আমি প্ৰথমতে এখনি ফুলাম গামোচাৰে আদৰণি জনাম। তেখেতক আদৰণি জনাব আমাৰ চিত্ৰলেখা চিত্ৰাংকন বিদ্যালয়ৰ অধ্যক্ষা শ্ৰীমতী জ্যোতিকা বৰা ভূঞা দেৱে। সকলোৱে হাত চাত কৰি দিব আগবঢ়াইছে। এতিয়া তেখেতে কামত আহিব। এতিয়া মই আমাৰ ৰেছুলদাক অনুৰোধ জনাইছোঁ, আপুনি তেওঁলোকক দুআষাৰমান চমুকে কওক। সকলো মোৰ নাতিয়ে হ'ব আৰু নাতি আৰু মোৰ তেখেতৰ নাতিও ইয়াতে পঢ়ে দেই। মোৰ মৰমৰ নাতিসকল আৰু মোৰ যিসকল বোৱাৰী আহিছে আৰু মোৰ বোৱাৰীখন। এতিয়া বিশ্ব পৰিৱেশ দিৱস, পৰিৱেশ বুলি কওঁতে আমাৰ দুটা বস্তু বুজায়, পৰিৱেশ আৰু আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, প্ৰধানমন্ত্ৰীয়ে আমাৰ মোদী চৰকাৰে যি স্বচ্ছ ভাৰতৰ অভিযান, দুয়োটাৰে সমঞ্জস লগ আছে। এই স্বচ্ছ ভাৰতৰ মানে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ লগত পৰিৱেশৰো সম্বন্ধতা আছেই। আমি ঘৰটো চাৰিওফালে ধুনীয়াকৈ গছপুলি লগাই বা ফুলনি বাৰীখন পৰিষ্কাৰ কৰি থ'লে যিটো ভাল লাগিব, সেইমতে আমাৰ পথ, স্কুল, ৰাস্তা সকলোৱে যেন আমি সৰুৰ পৰা এইবিলাক পৰিষ্কাৰ কৰি যেন ৰাখি থ'ব পাৰে, সেইটোৱে চিন্তা কৰিব লাগে। বিশেষ কৰি পৰিষ্কাৰটোৰ লগত সম্বন্ধ আজিকালি পলিথিন আৰু প্লাষ্টিকত বহুত বস্তু, খাদ্যবস্তু বিক্ৰী হৈ আছে। এই যে আমি যে পেলাই দিওঁ, গতিকে প্ৰত্যেক স্কুলত ডাষ্টবিনৰ ব্যৱস্থা আছে। আজি দুৰ্ভাগ্যবশতঃ আজি স্কুলৰ তেনেকুৱা কোনো হেৰি নাহিল, থকাহেঁতেন গ'লে প্ৰত্যেক স্কুলত ডাষ্টবিন দিয়াৰ ব্যৱস্থাও চৰকাৰে কৰাৰ কথা চিন্তা চৰ্চা কৰিয়ে দিছে ইতিমধ্যে। ডাষ্টবিন অপৰিষ্কাৰ হয়, অপৰিষ্কাৰ লৈ গছ গছনিবিলাক যেতিয়া এইবিলাক যুগে যুগে পৰোঁতে ঢাক খাই যোৱাৰ পিছত গছ গছনিবিলাকৰ মৃত্যু। যে এইটো নহয়, তাৰ প্ৰতি কি যেন সজাগ হৈ থাকে মোৰ নাতিসকলকেইটা। গতিকে বিশ্ব পৰিৱেশৰ লগত আমাৰ পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু জীৱকুল, এই যে আমাৰ চৰাই চিৰিকটিবিলাক, বিভিন্ন ওচৰত থকা জীৱ জানোৱাৰবিলাক থাকিবলৈ এই যদি অপৰিষ্কাৰ আৰু যদি পলিথিনৰ মাজত যদি পৰে, সিহঁতৰ মৃত্যু অনিবাৰ্য হৈছে। ইতিমধ্যে কিছুমানৰ বিলুপ্তি হৈছেই। গতিকে আমাৰ পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু পলিথিনৰ অত্যাচাৰ, লগতে পৰিৱেশ বুলি কওঁতে আমাৰ পানী, অতীতততো মানুহে নদীৰ পৰা পানী সংগ্ৰহ কৰিছিল, এতিয়াতো পানীৰ ব্যৱস্থা বৈজ্ঞানিক পদ্ধতিৰে হৈ আছে যদিও, কিন্তু নদীবিলাক থাকিবই লাগিব। মানে ঈশ্বৰৰ পৰা যিবিলাক বস্তু, যেনেকৈ গছ, নদী, পৰ্বত, এইবিলাক যেন সদায় যেন জীৱিত থাকে, তাৰ কাৰণে আমি সদায় চিন্তা কৰাটো ভাল। আৰু এইবিলাক প্ৰতি যদি চিন্তা নকৰোঁ, এতিয়া গোটেই বিশ্বত চব ধ্বংসমুখী হ'বলৈ ধৰিছে। সেইকাৰণে পৰিৱেশ বুলিতো লাগে আমাক। আমাৰ ঘৰটোৰ চাৰিওফালে যেনেকুৱা লাগিব, আমাৰ গাঁওখনো তেনেকুৱা লাগিব, আমাৰ স্কুলখনো তেনেকুৱা লাগিব, দেশখনো তেনেকৈ পৰিৱেশৰ ভিতৰতে পৰে। সেইটোহে আচল কথা। সেইকাৰণে পৰিৱেশ দিব তোমালোকে যোৱা জানা, আজি গছ পুলি যা, গছ কাটিব নালাগে। আৰু গছ কটাৰ আগতেই চিন্তা কৰিব লাগিব যে আমাৰ প্ৰয়াত আগৰ মনৰখীসকলেও কৈছিল যে এজোপা গছ কাটিলে, আমাৰ ইন্দিৰা গান্ধীয়েও কৈ গৈছিল, আগৰ মানুহে কৈছিল যে এজোপা গছ কাটিলে 10ডাল মানে এডাল গছ 10টা পুত্ৰৰ সমান মূল্য। আমাৰ শাস্ত্ৰতো আছে এইটো। গতিকে এটা পুত্ৰতকৈ মানে 10ডাল গছৰ হেৰি ৰক্ষা কৰিব পাৰিব। গতিকে গছ ৰক্ষা কৰাটোহে আমাৰ ডাঙৰ দায়িত্ব।
গছ কটাৰ আগতে চিন্তা কৰিব লাগিব এডাল কাটিম আকৌ এডাল কেনেকৈ ৰুম কি কৰিব লাগিব কোনখিনিত ৰুম ৰুলে কোনখিনিত ভাল হ'ব কিমান ডাঙৰ হ'ব কি গছ লগাম গছ বুলি ক'লে বহুতেই আহে ফল মূলৰ বাৰীখনত সকলো ফল মূল আহে এতিয়া বহুত ফল মূল তোমালোকে দেখা নাইকিয়া কিছুমান ফল মূল আমাৰ থলুৱা ফল মূলেই নাইকিয়া হয় বহুত বিভিন্ন ধৰণৰ টেঙা ফল মূল আমাৰ ইয়াৰ পৰা নাইকিয়া হয় বহুত টেঙা ফল মূল যেনেকৈ আমলখি শিলিখা এতিয়া শিলিখাটো এটা মহৌষধি বস্তু এতিয়া শিলিখাই এতিয়া ল'ৰা ছোৱালী খাবলৈ পাহৰি গৈছে আমলখি নোখোৱা হ'ল ৰবাব টেঙা নাইকিয়া হৈ গ'ল মৰি টেঙা ৰবাব টেঙা বিভিন্ন টেঙা ফল মূল এনেই হৈছে খেজুৰ গুটি দলিয়াই খোৱা খেজুৰ গছ প্ৰায় এতিয়া খেজুৰ গুটি খোৱা নাইকিয়াই হৈ গ'ল আমি সৰুতেতো যিবিলাক খাদ্য আমি বাৰীৰ পৰা পাইছিলোঁ বগৰী বিভিন্ন জাতৰ প্ৰজাতিৰ বগৰী আছিল এতিয়া বগৰী ৰুব লাগে তেতিয়াহে খাবলৈ পাব আনি তৰা আলিকানৰ বগৰী এনেই হৈছিল আগতে এতিয়া সেইবিলাক তোমালোকে নাপালা গতিকে এইবিলাক যেন সদায় জীয়াই থাকে এইটো যেন সদায় থাকক এইটোহে অতি প্ৰয়োজন গতিকে বিশ্ব পৰিৱেশৰ ওপৰত আৰু ক'বলগীয়া বহুতেই আছে আজি আৰু খেলাৰ মুডো আছে আজি এতিয়া ইমানতে কৈ মই কামনা কৰিছোঁ এয়া হৈছে দেৱৰ্ষি সাধু কৈছিল সকলোকে ৰজাই পানী যেতিয়া খাবলৈ ধৰিলে তেতিয়া মানে কিবা এটা মানুহে কিবা এটা মিলাই দিলে তাৰপিছত ৰজাই বেহুচ হৈ গ'ল পিছত তাৰ ৰাজকুমাৰ এটা আহিলে তাৰপিছত বহুত দুখ পালে আৰু পিছত সেইটো মানুহক মাৰিব গ'লে মাৰি পেলাই কণ কণ শিশুসকলে নৃত্য কৰিছিল আৰু তেওঁলোকৰ নৃত্যৰ যিটো গীত আছিল সেইটো মই দিব নোৱাৰোঁ কাৰণ যিহেতু কপিৰাইট লাগিব সেই মই বেলেগ নৃত্য গীত মিলাই দিছোঁ আপোনালোকে এওঁ হৈছে শ্ৰেয়াশ্ৰী তেওঁ
এয়া হৈছে গৌৰী আৰু দীক্ষিতা, কিমান ধুনীয়া নৃত্য কৰে চাওকচোন। তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। আৰু তেওঁলোকে বিহু বেলেগ এটাত নৃত্য কৰিছিলে, মই এইটোৰ লগত মিলাই দিছোঁ যিহেতু কপিৰাইট লাগি যাব পাৰে, তথাপি মিলিছে চাওকচোন, কিমান সুন্দৰ নৃত্য কৰে। আৰু তেওঁলোকে আগতেও এই ধৰণে নৃত্য কৰে আৰু এনেকৈ তেওঁলোকক উৎসাহ দেখি মই নচিবলৈ দিছিলোঁ। এয়া সুন্দৰকৈ নৃত্য কৰিছে। প্ৰথমগৰাকী হৈছে অনুষ্কা আৰু মাজৰগৰাকী হৈছে ধৃতি দে আৰু পিছৰগৰাকী হৈছে যুক্তা। তেওঁলোকে বৰ সুন্দৰকৈ বিহু নাচিলে আৰু বহুতো সৰু সৰু অনুষ্ঠান হৈছিল, বৰ দীঘলীয়া হৈ যাব। মই এই ধৰণে তেওঁলোকৰ নৃত্যসমূহ দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু কেনে লাগিছে আপোনালোকে কমেণ্ট কৰি ক'বলৈ নাপাহৰিব। তাৰপিছত সকলো শেষ কৰি আমি তেওঁলোকক চিত্ৰাংকন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ দিছিলোঁ। সকলোৱে চিত্ৰাংকন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল।
যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰম্পৰাগত সাজ-সজ্জা পিন্ধি আহিছিল তেওঁলোকক মই কাপোৰ লৈ আহিবলৈ দিছিলোঁ। সেইমতে তেওঁলোকে কাপোৰ কানি সলাই লৈ আকৌ চিত্ৰাংকন প্ৰতিযোগিতাত এইদৰে অংশগ্ৰহণ কৰিছিল। দুই একে সলোৱা নাছিল অৱশ্যে। তেওঁলোকে চিত্ৰাংকন প্ৰতিযোগিতা একে আৰ্ট স্কুলৰ পৰা আৰম্ভ কৰি আমাৰ ডাইনিং ৰুম, আগফালৰ ৰুম সকলোতে বহি চিত্ৰাংকন কৰিছিল আৰু তেওঁলোকৰ বাবে এয়া মই মিঠাই বিতৰণ কৰি আছিলোঁ আৰু এনেধৰণে একেলগে প্লেট সজাই পেলাই তেওঁলোকক খাবলৈ দিছিলোঁ আৰু সকলোৱে চাকচোন খায়ো আছে চিত্ৰাংকন প্ৰতিযোগিতা কৰি লৈ আৰু এই ধৰণে তেওঁলোকৰ কৰ্ম অভিজ্ঞতা দিছিলোঁ ঘৰতে গছপুলি লগাই আনিবলৈ। তেওঁলোকে যাতে পেলনীয়া টেমাসমূহত গছপুলি লগাই আনি মোক কৰ্ম অভিজ্ঞতাৰ এয়া হাতত দিছিলহি আৰু মই সকলোকে স্কুল ঘৰৰ সন্মুখত সজাই থৈ এই ধৰণে পানী দিবলৈ শিকাইছিলোঁ আৰু এয়া চাকচোন এয়া স্কুলৰ পৰিৱেশ প্লে কাৰ্ডসমূহ এই ধৰণে তেওঁলোকে খুচি ৰাখিছিল আৰু এই ধৰণে আমাৰ আজিৰ দিনটোৰ কাৰ্যসূচী শেষ হৈছিল আৰু সকলোৱে চিত্ৰাংকন প্ৰতিযোগিতা শেষ হোৱাৰ পিছত এই ছবিসমূহ এনেধৰণে মেলি ধৰিছিল। এয়া চাকচোন কিমান ধুনীয়া ধুনীয়া তেওঁলোকে ছবিসমূহ আঁকিছে। আজি বিষয়টোৱে আছিল বিশ্ব পৰিৱেশ দিৱসৰ ওপৰত জড়িত যিকোনো এখন ছবি আঁকিবলৈ মই দিছিলোঁ আৰু এই ধৰণে তেওঁলোকে মোক জমা দিছিল। অৱশ্যে মই প্ৰতিযোগিতাৰ ফলাফল ঘোষণা কৰা নাই। অহা দেওবাৰে তেওঁলোকৰ প্ৰতিযোগিতাসমূহৰ ফলাফল ঘোষণা কৰিম। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব। সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। আজিলৈ আহোঁ পুনৰ নতুন কাম লৈ, পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।